কিলোগ্রাম আলু এটা হুড়া হুড়া আলুর মূল্য বাড়িছে কিমান টাকার আলু ক্রয় করবলগিয়া হইছে আর কিমান সমস্যা হইছে এখন ঘর চলাবলে এতিয়া আমি বহুত কষ্ট পাইছো আমি বহুত দুখিয়া লেভেলৰ মানু আমার কোনো সরকারি চাকরি নাই বা কোনো ইমান ডাঙর হেরিও নাই প্রপার্টিও নাই এতিয়া আমি 50 টাকা কিলোকে মানে এইটো আলু 50 টাকা হইছে হ্যাঁ 50 টাকা এফালে হয়ে আছে মানে মাঝে সময় 50 টাকা মানে কিনবলগে হয়ে গেল মানে আর কোনো একটা বাজেট নাই তাত মানে কোনো সরকারের তাত মানে বাজারত প্রায় 40-50 টাকা এই দাম বৃদ্ধির সময়তে কিন্তু আলুর এনে ধরনের যোগান হ্রাস পাত কিন্তু এই দামে অধিক বৃদ্ধি পার সম্ভাবনা আছে আর ইয়াকে লৈ এক জটিল পরিস্থিতি উদ্ভব হব যদিহে সরকারে একটা সমাধান সূত্র নুলিয়ায় মই এগৰাকী ব্যবসায়ী আছে দাদা শিবসাগর জেলালৈ দুখন ট্রাক আহে নহয় জানো হ্যাঁ ডেইলি দুখন ট্রাক দুখন বা তিনখন আহে ইতিয়া আহিছে এটা দুটা আহি আছে কিন্তু তাত বেঙ্গাল বর্ডর রখাই থৈছে ব্যর্থ যোগান বিভাগ আলুর আকাশলঙ্ঘী মূল্য বৃদ্ধি বঙ্গ সীমান্তত আবদ্ধ শ শ আলুর ট্রাক পরিণতিত রাজ্য প্রতি কেজি আলুর দাম হল 40-45 টাকা পর্যন্ত চাওক এই দৃশ্য তৃতীয় দিনাও বঙ্গ সীমান্তত একই অবস্থা বিরাজমান বঙ্গ আরক্ষীয়ে অসমলৈ আহিবলৈ দিয়া নাই আলুর ট্রাক পুনৰ সীমান্তৰ কিছু নিলগতে এইদৰে আবদ্ধ হৈ আছে কেইবাখো আলু ভৰ্তি ট্ৰাক তেতিয়া ছাইড কৰি দিছে গাড়ীখন এতে ৰুকি আছো আৰু কৈ আছে বেলেগৰাই শ্ৰীৰামপুৰ হৈ যাব শ্ৰীৰামপুৰৰ ৰোডটো তো বন্ধই আছে এতে যাব না তাই শ্ৰীৰামপুৰৰ ৰোড দি কেনে গৈ যাব দিব লোড কক কৰিছে আলুগুলা আলুগুলা ফালা কাটাত লোড কৰিছো হিমঘৰত হিমঘৰত হিমঘৰৰ মালিক কোৱা নাই হিমঘৰৰ মালিক আমাক কোৱা নাই বুধবাৰে নিশা পূৰ্বৰে পৰা ৰৈ থকা মাত্ৰ কিছু ট্ৰাককে অসমত প্ৰৱেশ কৰিব দিছিল বৃহস্পতিবাৰৰ পৰা সম্পূৰ্ণৰূপে বন্ধ হৈ আছে বংগ সীমান্তৰ বক্সিৰ হাতত আলু কঢ়িওৱা ট্ৰাকৰ যাতায়ত জোৰাইমূৰ তুফানগঞ্জতে ৰাখি থৈছে আলুৰ ট্ৰাক বংগ আৰক্ষীৰ বিৰুদ্ধে ব্যৱসায়ৰ ধন সংগ্ৰহৰ অভিযোগ ট্ৰাক ৰখাই থোৱা গৈনাৰে ইচ্ছা অনুসৰি একাংশ ব্যৱসায়ৰ মূল্য বৃদ্ধি গহপুৰত বজাৰত জ্বলিছে জুই যোগান বিভাগে আলুৰ দাম ৰোধ কৰাৰ ক্ষেত্ৰত ব্যৱস্থা নোলোৱাত ৰাইজৰ ক্ষোভ আজি আমাৰ অসমত আলুৰ দাম ভিতৰুৱা জেগাবিলাকত 45-50 টকা হৈছে টাউন এৰিয়াতেই 40-45 টকা কিনিব লগা হৈছে আমাৰ ভিতৰুৱা অঞ্চলত 50 টকা আমি কিনি খাব লগা হৈছে তাৰ বাহিৰেও আমাৰ ৰহৰ দালিৰ মূল্য 180 টকা য'ত নেকি আমাৰ ৰহৰ দালিৰ দাম 180 টকা কিলো গতিকে কোনোবাই ৰাইজ বুজি পাইছে না আমাৰ কিন্তু ধৰক আলু যিমান দাম হ'লেওতো এতিয়া ক্ৰয় কৰিবই লাগিব কাৰণ প্ৰতি সাজতে আলুটো প্ৰয়োজনীয় বস্তু প্ৰয়োজনীয় বস্তু ধেমাজিৰ কথা সুকীয়া কেজি এপতি 34 টকা 38 টকা ঠায়ে ঠায়ে 40 টকা আলুৰ দৰ কুম্ভকৰ্ণৰ নিদ্ৰাত যোগান বিভাগ ৰাইজৰ দুৰ্গতি মুঠৰ ওপৰত আলুৰ মূল্য বৃদ্ধিত এইদৰে জলাকলা খাইছে ৰাইজে বিভিন্ন স্থানত বিশেষকৈ গ্ৰামাঞ্চলত ইতিমধ্যে 28-29 টকাত আচলতে ক্ৰয় কৰা বা পাইকাৰী দৰত ক্ৰয় কৰা আলু ইতিমধ্যে 35 টকা দৰ পালেগৈ আৰু এই মুহূৰ্তত যিহেতু আমি এগৰাকী পাইকাৰী বিক্ৰেতাৰ বিপণীত আছোঁ আমি তেখেতলোকৰ আলুৰ যিহেতু দৈনিক তেওঁলোকৰ ইয়ালৈ আলু আহে আপোনালোকৰ ইয়াতে আমি দেখিছোঁ যে আপোনালোকে পাইকাৰী যিহেতু বিক্ৰী কৰে পাইকাৰী বিক্ৰী কৰে কিমান কিমান আলু আপোনালোকৰ দৈনিক আহে আলু ৰেট আলু কিমান এটা আহে আপোনালোকৰ মাত্ৰ 150-200 পেকেট ডেইলি এটা আহে হ্যাঁ আপনি রেট কত আছে আপনি 28-28-50 দুসরা কত আছে দুসরা হোলসেল রেট আছে 28-50 মানে গাঁও মে কেসে চল রা গাঁও মে তো 3 রুপিয়া খরচা পকড় কে মানে 32-33 কে আসপাস ব্যুরো রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট